ঘৰত পূজা পাঠ কৰাৰ সময়ত কৰ্পূৰ জ্বলালে ইয়াৰ সুগন্ধ বাতাৱৰণত মিহলি হৈ যায়। ইয়াৰ সুগন্ধিয়ে বাতাৱৰণত থকা বেক্টেৰিয়াবোৰ ধ্বংস কৰি দিয়ে আৰু বাতাৱৰণ শুদ্ধ হয়। কৰ্পূৰ জ্বলোৱাৰ পৰম্পৰা প্ৰাচীন কালৰে পৰা চলি আহিছে। শাস্ত্ৰ অনুসৰি দেৱ দেৱীৰ সন্মুখত কৰ্পূৰ জ্বলালে অক্ষয় পুণ্য প্ৰাপ্তি হয় তথা ৰাতিপুৱা গধূলি ঘৰত পূজা পাঠ কৰাৰ সময়ত কৰ্পূৰ নিশ্চয় জ্বলাব। এতিয়া হওক জানি লওঁ আমাৰ সমস্যাবোৰ সমাধান কৰাৰ বাবে কৰ্পূৰ কেনেকৈ ব্যৱহাৰ কৰিব লাগে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিছ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। নম্বৰ এক, কালৰ পৰা যুগৰ পৰা মুক্তি পোৱাৰ বাবে প্ৰতিদিনে ৰাতিপুৱা গধূলি আৰু ৰাতি এই তিনিটা সময়ত ঘিত কৰ্পূৰ মিহলাই জ্বলাব। বাথৰুমত দুটা কৰ্পূৰৰ টুকুৰা ৰাখি দিব। কালৰ পৰা যুগৰ বাবে এইটো উপায়ে যথেষ্ট। নম্বৰ দুই, আকস্মিক ঘটনা নাইবা দুৰ্ঘটনাৰ পৰা বাচিবলৈ। আকস্মিক ঘটনা নাইবা দুৰ্ঘটনাৰ কাৰণ ৰাহুকেতু আৰু শনি হয়। ইয়াৰ লগতে আমাৰ খং দুৰ্ঘটনাৰ কাৰণ হয়। ইয়াৰ বাবে ৰাতি হনুমান চালিচা পাঠ কৰি কৰ্পূৰ জ্বলাব। সাধাৰণতে প্ৰতিদিনে ৰাতিপুৱা আৰু গধূলি যিখন ঘৰত কৰ্পূৰ জ্বলোৱা হয় সেইখন ঘৰত যিকোনো প্ৰকাৰৰ আকস্মিক দুৰ্ঘটনা নহয়। ৰাতি শোৱাৰ আগতে কৰ্পূৰ জ্বলাই শুই থাকিলে আৰু বেছি লাভদায়ক হয়। নম্বৰ তিনি, পজিটিভ এনাৰ্জি আৰু শান্তিৰ বাবে। বাস্তুশাস্ত্ৰ অনুসৰি বহুত চেষ্টা কৰাৰ পিছতো যদি একো কামতে সফল হ'ব নোৱাৰে, সদায় টকা পইচাৰ সমস্যা হৈয়ে থাকে, তেনেহ'লে এটা ৰূপৰ পাত্ৰত প্ৰতিদিনে কৰ্পূৰ আৰু লং জ্বলাব। ইয়াৰ ফলত বাধাবোৰ দূৰ হ'ব আৰু কামবোৰ লাহে লাহে হ'ব ধৰিব। ঘৰত বাস্তুদোষ থাকিলে ঘৰৰ শান্তি ভংগ হয়। দোকান নাইবা ব্যৱসায়িক প্ৰতিষ্ঠানত বাস্তুদোষ থাকিলে সদায় লোকচান হয়। ঘৰ নাইবা ব্যৱসায়িক প্ৰতিষ্ঠানত বাস্তুদোষ তথা নিগেটিভ এনাৰ্জি দূৰ কৰাৰ বাবে কৰ্পূৰ ৰাখিব। ইয়াৰ ফলত নিগেটিভ এনাৰ্জিবোৰ দূৰ হ'ব আৰু ধন লাভ হ'ব। নম্বৰ চাৰি, পতি পত্নীৰ সম্পৰ্কবোৰ ভাল কৰাৰ বাবে। ৰাতি শোৱাৰ সময়ত পত্নীয়ে নিজৰ স্বামীৰ গাৰুৰ তলত সিন্দুৰৰ এটা পুৰিয়া ৰাখি দিব আৰু স্বামীয়ে পত্নীৰ গাৰুৰ তলত কৰ্পূৰৰ দুটা টুকুৰা ৰাখি দিব। ৰাতিপুৱা সিন্দুৰখিনি ঘৰৰ বাহিৰত যিকোনো ভাল ঠাইত ৰাখি দিব আৰু কৰ্পূৰখিনি বেডৰুমত জ্বলাই দিব। যদি আপুনি এনেকুৱা কৰিব নোৱাৰে তেনেহ'লে প্ৰতিদিনে বেডৰুমত কৰ্পূৰ জ্বলাব আৰু কৰ্পূৰৰ দুটা টুকুৰা বেডৰুমৰ যিকোনো এটা কোণত ৰাখি দিব। নম্বৰ পাঁচ, ধনবান হোৱাৰ বাবে। ৰাতি পাকঘৰত সকলোবোৰ কাম হোৱাৰ পিছত এটা ৰূপৰ পাত্ৰত লং আৰু কৰ্পূৰ জ্বলাব। এইটো উপায় প্ৰতিদিনে কৰিলে আপোনাৰ ঘৰ সদায় টকা পইচাৰে ভৰি থাকিব। ঘৰত ধন টকা পইচাৰ কেতিয়াও অভাৱ নহ'ব। নম্বৰ ছয়, বিবাহত হোৱা বাধাবোৰ দূৰ কৰিবলৈ। বিবাহত যদি যিকোনো বাধা আহি আছে তেনেহ'লে ছয়ত্ৰিছটা লং ল'ব আৰু ছটা কৰ্পূৰৰ টুকুৰা ল'ব। লগতে হালধি আৰু চাউল মিক্স কৰি মা দুৰ্গাৰ চৰণত অৰ্পণ কৰিব। এইখিনি আছিল কৰ্পূৰৰ সহজ উপায়। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।